মই ভর্তি কৰিছিল আপোনাৰ আজি 4 দিন হল এক্স্যাক্টলি ডেটটো এতিয়া মনত নাই এনেকুৱা টাইমত মোৰ ইমান বিশেষ কথা মনত নাথাকে ডেলিভারি হল কালি যোৱা কালি 10:18 একদম মানে সিজারিং কৰিছে বাচ্চাটো 1.5 কেজি আছিল সো তেওঁক এনআইসিইউ ভৰাই দিলে আৰু মিছেছক আনি কেবিনলৈ শিফট কৰিলে দেয়ার আফটার মানে তেওঁ অলপ বিপিটো হাই হৈ যোৱাৰ কাৰণে তেওঁক আইসিইউলৈ রেফার কৰিলে আচ্ছা ঠিক আছে মোৰ 5-7 দিন হল টোটেল তেওঁ প্ৰথমতে মানে কি অলপ ব্লাড প্ৰেছাৰৰ হেৰিৰ কাৰণে দাঁতেৰে দুদিনমান টেষ্ট গ'ল দুই নিশামান মই অলৰেডি টোপনি ক্ষতি কৰিছোঁ তাৰপিছত ইয়াত 4 দিন টোপনি ক্ষতি কৰাৰ কাৰণে আজি ৰাতিপুৱা মই জয়ন্ত দাস ছাৰক ক'লোঁ যে ছাৰ মই আধা ঘণ্টাৰ বাবে ঘৰলৈ যাব পাৰিম নেকি মানে এটেণ্ডেণ্ট আৰু আদাৰ এটেণ্ডেণ্ট আছিলে যি কি নহওক তেওঁ ক'লে আপুনি যাওক আজি মই কেবিনলৈ আপোনাৰ পেচেণ্টক ডিছচাৰ্জ কৰিম তো মই ক'লোঁ মই তেতিয়া মই আইচিইউলৈ গ'লোঁ আইচিইউত যিজন ডাক্তৰ আছিলে তেওঁ ক'লে যে প্ৰেছাৰটো 180/110 আছে তো তেওঁ ক'লে মই ক'লোঁ ছাৰ গধূলিলৈকে ৰাখি দিয়ক মই আকৌ জয়ন্ত দাসক ফোন লগালোঁ গধূলিলৈকে ৰাখি দিয়ক বুলি ক'লোঁ আৰু তেওঁ মোক যিহেতু পাৰ্মিশ্যন দিলে ঘৰলৈ যাব পাৰিব মোৰ ইয়াত এটেণ্ডেণ্টো আছিলে মই ঘৰলৈ গ'লোঁ মই ঘৰলৈ তেওঁ কৈছোঁ কিন্তু আইচিইউতে ৰাখিব আজি গধূলিলৈকে মই আহিম তাৰপিছত দেখা যাব আৰু মই ঘৰলৈ যোৱাৰ পিছতে তেওঁলোকে আনি কেবিনত ডিছচাৰ্জ কৰিছে গাৰ্জেনক একো কোৱা নাই আনকি সেইটো আপোনালোকে মোক অকলে সুধিব নালাগিছিলে একচুৱেলি ডাক্তৰজনক মাতি কেনে সুধিব লাগিছিল নাই নাই ডাক্তৰক পোৱা নাই কিন্তু ডাক্তৰক পোৱা নাই পুলিচেও আহিছে তেওঁলোকে কৈছে যে আপোনাৰ কাৰণে আহিছোঁ মইতো কাকো খবৰে দিয়া নাই তেওঁলোক আহিছে কি পুলিচ আহিছে জাষ্ট তেওঁলোকৰ প্ৰটেকশ্যনৰ কাৰণে মই কি বিচাৰোঁ মোৰ মানুহজনী হা এজনী ইউনিভাৰ্চিটিৰ প্ৰফেচাৰ মই এভৰিথিং এইট হয় মই ইয়ালৈ আহিছিলোঁ আৰু জাষ্ট আজি 1.5-2 বছৰ ছেটেল কৰিছিলোঁ মোৰ গোটেই জীৱনটো ধ্বংস কৰি পেলাই মানুহজনী এজনী চাওক ইমান মানে আমি এটা খুব অলপ ধৰক গৌৰৱ কৰি নকওঁ অলপ আমি টকা পইচা ফেমিলিৰে মোৰ মিছেছৰ ককায়েকজনো প্ৰফেচাৰ চামতা কলেজৰ বৌ চামতা কলেজৰ প্ৰফেচাৰ হা মোৰ বাইদেউ ভিন্দ কৰিমগঞ্জ চিভিলৰ আপোনাৰ হেৰি মানে গাইনলজিষ্ট বাইদেউ শেৱালী কল ডাক্তৰ শেৱ তেওঁ মিছেছৰ নাম ডক্টৰ ৰুমি কাকতি আপোনাৰ কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডিজ ইউনিভাৰ্চিটিৰ তেওঁ এছিষ্টেণ্ট প্ৰফেচাৰ আছিলে আছামিজ ডিপাৰ্টমেণ্টৰ তো মোৰ ঘৰ একচুৱেলি মোৰ দেউতাৰ ঘৰ তিনিচুকীয়া নলবাৰীত আমি জীৱিকা সূত্ৰে তিনিচুকীয়ালৈ উঠি গ'লোঁ তাৰপিছত মোৰ বিয়া ইয়াত হোৱাৰ পিছৰ পৰা মই আপোনাৰ বিজনেছ চিজনেছ সকলো এৰি আহি মই ইয়াত আপোনাৰ ছেটেল কৰিছিলোঁ নলবাৰীত আজি 2 বছৰ হোৱাই নাই এইটো মোৰ ফাৰ্ষ্ট চাইল্ড আছিলে বেবী এবছলিউটলি আৰু ইয়াত মেনেজমেণ্ট বোলা একোৱেই নাই পেচেণ্টজনীক কেবিনত ডিছচাৰ্জ কৰি গৈছে তাৰপিছত পেচেণ্টজনীৰ আই চি ইউৰ পৰা উলিয়াই অনা পেচেণ্ট মন কৰিব তেওঁৰ চোৱা চিতাটো বাদে দিয়ক তেওঁৰ মাথাৰ তলৰ পৰা গাৰুটো তাৰ পৰ্যন্ত টানি নিছে গধূলি অলপ প্লিজ অলপ চাই দিয়ক কালি গধূলি নাৰ্ছবোৰে গোটেই কেবিনে ঘূৰি ফুৰিছে আপোনাৰ কম্বল গাৰু কালেক্ট কৰি কিনে কেবিনৰ পৰা চাব মোৰ এটা পেচেণ্ট এন আই চিউত এটা আই চিউত মই এটা কেবিন কেল লৈছোঁ 3টা মানুহ ৰাখিছোঁ ফটকৈ আই চিউত মাতে ফটকৈ এন আই চিউত মাতে তেওঁলোকে গোটেই কেবিনে গাৰু আৰু কম্বল কালেকশ্যন কৰি আনি ইয়াত এ চি ফ্ল'ৰত গ্ৰাউণ্ড ফ্ল'ৰত এ চি আছে কাৰণে গোটেই নাৰ্ছ শুই আছে ৰিচিপশ্যনত আপুনি কাকো নাপায় আনকি ছিকিউৰিটি এজনে ডাক্তৰে মাতাৰ পিছত কালি মোক আই চি ইউৰ বাহিৰত 15 মিনিটতকৈ অধিক সময় ৰখাই ৰাখিছে সেই কথাটো আকৌ ছিকিউৰিটিজনে ডাক্তৰক অবজেকশ্যন কৰিছে ডাক্তৰে মোক মাতি নি কেনে মানে আপোনাৰ ধমকি দিব চেষ্টা কৰিছে মইতো এটা এডুকেটেড মানুহ তেতিয়া মই যেতিয়া তেওঁক উভতি ধৰিলোঁ লাষ্টত মই ভাবিলোঁ ঠিক আছে মোৰ বাচ্চা আৰু মানুহজনী যিহেতু ইয়াত আছে আই শ্বুড হেভ টু বি নৰ্মেল মই নিজে তেওঁক আই এম এক্সট্ৰিমলি চৰি বুলি কৈ মই গুচি আহিছোঁ থানাততো এবছলিউটলি গোচৰ দিম কিয় নিদিম আৰু পুলিচে জনাইছে যে আমি আহিছোঁ আপোনাৰ প্ৰটেকশ্যন আপোনাৰ কাৰণে পুলিচক মই মতা মই কাকোৱে ফোন কৰা নাই এতিয়ালৈকে কাকো জনোৱা নাই পুলিচে তেওঁলোকৰ হেৰিত আহিছে পুলিচে
তেওঁলোকক সুরক্ষা দিবলৈহে আহিছে, তেওঁলোকক সুরক্ষা দিব আহিছে। এবসলিউটলি ভারতবর্ষত এতিয়া কি আছে পাবলিকে অলমান উপলব্ধি করলে, অলমান ধরে যদি চিন্তা করে পাবলিকে গম পাব যে এভরিথিং ইজ সল্ড আউট ইন ইন্ডিয়া। হ্যাঁ, আজির তারিখত ভারতবর্ষত সকলো বিক্রি হয়ে গেছে, অকল এবার এবারও কেবল মাত্র এটাই কথা, প্রত্যেকজন ব্যক্তিয়ে ভাবে যে মই এইটো কথা কলে মই রুখত পড়িম, প্রশাসনের রুখত পড়িম, সেই কারণে আজিকালি সবে ভাবে। আর মই একো নেপাম সরকারের সহায় আসনি কোনো একো নকয়, শুশ্রূষা মানে এতিয়া মই কি কম, এইখন তো বন্ধ করব লাগে একচুয়ালি, কারণ সাধারণ মই সাধারণ মানুষ বলে নক, সিকিউরিটি গার্ডজনে মোক আইসিউর বাহিরত রখাইছে, ডাক্তরে মাতিছে দেই, দুটা পেশেন্ট মোৰ আইসিউত, দুটা পেশেন্ট, বাচ্চাটো 1.5 কেজি, অক্সিজেন লগাই এবসলিউটলি মানে ওয়ার্স্ট কন্ডিশনত আছে, ডাক্তরে মোক মাতিছে আইসিউর বাহিরত 15 মিনিট সিকিউরিটি গার্ডে রখাই থাকে, মই রখিলো হেতেন, ঠিক আছে সিকিউরিটির প্রটোকল আছে, মই মানিছো প্রটোকল যদি আছে তেওঁ গেটখনের বাহিরত মোক রখাইছে আর তেওঁ নিজেও ঠিয় হয়ে আছে, এইটো তো প্রটোকল হব নোৱাৰে, মোক রখাইছে তেওঁ গৈ ভিতৰত খবৰ দিব লাগে, হয় নে নহয় কওক। এতিয়া মোৰ মানুহজনীৰ অবস্থা, এক মিনিট আগতে ডাক্তর চাই গৈ কৈছে বিপি, অক্সিজেন লেভেল, এভরিথিং ইজ ওকে, পালস সব ওকে, হাঁহি গৈছে, এনেকাওনো করে নে পেশেন্টে, এক মিনিটৰ ভিতৰত পেশেন্টৰ অবস্থা বেয়া, মই মাতিব গৈছো রিসেপশনত, মানুহজনী অকলে আছে, মোৰ অলপ দুর্ভাগ্য, এন আই সিউৰ পৰা মাতি পঠিয়ালে, লগৰটোক তাত গল, বাচ্চাটো তাত আছে, আই সিউৰ পৰা মাতি পঠালে সি গল, নার্সক আহিছো এজনো রিসেপশনত কোনো নার্স নাই, পাল আপনার প্রেসার জুখিব মাতিছো কোনো নার্স নাই, তারপরে সরু লড়াটো আহিলে রাকেশ কলিতা, তাক পঠিয়ালো নার্সজনী, তেতিয়া কৈছে নার্সজনীয়ে কিন্তু বারে বারে কয় আছে স্যার তেও অলপ ওয়ার্স্ট কন্ডিশনত আছে, ডাক্তরে হাঁহে, অক্সিজেন তো চালে, পালস তো চালে, আর প্রেসার তো চালে, ডাক্তরজনে হাঁহি কেনে কি কৈছে এনেকুৱা হয়ে একো নাই, এটু নর্মেল কেস, হাঁহি উপলুঙা করে গুছি আহিছে, এক মিনিটর পিছত ডাক্তরে চেক করার, এক মিনিটর পিছত মরিছে, আর এই একদম এবসলিউটলি আনবিলিভেবল, মানুষের জীবন এক মিনিটত নেযায়। মও আগতে বহুত এনেকুৱা স্ট্রোক কেস পাইছো, প্রেসার স্ট্রোক হলেও আপনার মোটামুটি এক ঘন্টা দেড় ঘন্টা, মোৰ দেউতাক ঢলারপরা ডিব্রুগড়লে আনিছো স্ট্রোক হয়ে যাওয়ার পিছত, এক মিনিটত মানুষ মরিব পাৰে বুলি তো মই আজিলৈকে ভবা নাছিল। মোৰ নাম শ্রী জয়ন্ত কলিতা, একচুয়ালি পেশেন্টটো মই আৰম্ভণি পাই চিকিৎসা কৰিছোঁ, যেতিয়া তেখেতসকল আহিছিল তেখেতসকলে নাজানে যে প্ৰেগনেন্সি আছে, ফাৰ্ষ্ট প্ৰেগনেন্সি ডায়েগনোজ হৈছে 5 মাহত তেখেতসকলৰ কাৰণে, আৰু পেচেণ্টগৰাকী এল্ডাৰলি আছিল, মানে 36 ইয়াৰ্ছ মান আছিল, আৰু প্ৰথম অৱস্থাত তেওঁৰ প্ৰেচাৰ একদম নৰ্মেল আছিল, তাৰপিছত লাষ্ট 2 সপ্তাহত তেওঁৰ প্ৰেচাৰটো একদম শ্বুট আপ, এতিয়া তেওঁৰ 32 উইকছ হোৱাই নাছিল, লাষ্ট যেতিয়া মই প্ৰেচাৰ চেক কৰিলোঁ 2 সপ্তাহ আগত, প্ৰেচাৰটো 190/110 হ'ল, তেতিয়া মই প্ৰেচাৰ ঔষধ আৰম্ভ কৰিলোঁ, কৰি মই বেবীটো আল্ট্ৰাচাউণ্ড কৰিছিলোঁ, একদিন আল্ট্ৰাচাউণ্ড কৰি আছিলোঁ, তো বেবীটোৰো লাহে লাহে অক্সিজেন কেপাচিটি কমি আহিছিল ভিতৰত, তাৰপিছত মই তেওঁক 3 দিন আগত হস্পিটেলাইজ কৰি দিলোঁ, কাৰণ কিয় প্ৰেচাৰটো কণ্ট্ৰল হোৱা নাছিল আৰু বেবীটো একেবাৰে লৰচৰ নোহোৱা আহিছিল বেবীটোৰ, আৰু যেতিয়া মই চালোঁ আমাৰ মেডিকেলৰ ভাষাত কয় যে ডায়েষ্টলিক ফ্ল'টো এবচেণ্ট হৈ গৈছিল, মানে বেবীটোৰ ব্লাড ফ্ল'টো কমি কমি আহিছে, তাৰপিছত যোৱাকালি লেবেটলল বুলি এটা টেবলেট মই দিয়ে থৈছিলোঁ প্ৰেচাৰৰ, প্ৰেচাৰটো কিন্তু 110ৰ তলত অহা নাই, তলৰটো কেতিয়াও 110তে আছিল, আৰু যোৱাকালি মই 9টা বজাত যেতিয়া ৰাউণ্ডত আহিছোঁ মই পেচেণ্টটো ডেইলি আল্ট্ৰাচাউণ্ড কৰি আছিলোঁ, কালিও মই আনি আল্ট্ৰাচাউণ্ড আনিছোঁ, আনি মই যে দেখোঁ বেবীটোৰ হাৰ্টবিটটো 74-75 এনেকুৱা হৈ আছে, আৰু ডায়েষ্টলিক ফ্ল'টো ৰিভাৰ্ছ হৈ গৈছে, মানে ব্লাড চাপ্লাই পূৰাই বন্ধ হৈ গৈছে বেবীটোৰ, তো মই দৌৰা দৌৰিকৈ অতীত নি পেচেণ্টগৰাকীক চিজাৰিং কৰিলোঁ, কৰোঁতে বেবী এটা হ'ল 1.5 কিলোৰ বেবী, বেবীটোৰ লগে লগে আমি নিকুত শ্বিফ্ট কৰিলোঁ বেবী আইচিউত, আৰু মাককো আমি আইচিউত শ্বিফ্ট কৰিলোঁ, কাৰণ প্ৰেচাৰটো একদম কণ্ট্ৰল নাছিল, তো গোটেই ৰাতিটো আমাৰ আইচিউতে আছিল পেচেণ্টটো, তেতিয়া আমাৰ এণ্টি হাইপাৰটেনচিভ যিটো এণ্টিজি ড্ৰাগ সেইটো চলি আছিল, তো ৰাতিপুৱালৈকে যেতিয়া পেচেণ্টটো ষ্টেবল হ'ল, ষ্টেবল হওঁতে যেতিয়া 140-100 তেনেকুৱা বিপিটো আহিল তেতিয়া আমি ৱাৰ্ডত শ্বিফ্ট কৰিলোঁ, আৰু মই যেতিয়া দিনত ৰাউণ্ডত গৈছিলোঁ পেচেণ্টটো একদম ষ্টেবল আছিল, বিপি পাল ষ্টেবল আছিল, মই পেচেণ্টক খাব দি আহিছিলোঁ, চাহ বিস্কুট খাব দিছোঁ, দিনত দালি খাব দিছোঁ, আৰু গধূলিলৈকে পেচেণ্টটো ষ্টেবলে আছিল, আমাৰ ৰেচিডেণ্ট ডক্টৰেও চাই আছে, তো লাষ্ট যেতিয়া ৰেচিডেণ্ট ডক্টৰে চাই 6টা চাৰে 6টাৰ ভিতৰত 3বাৰকৈ চাইছে, তেতিয়াও বিপি ষ্টেবল পেচেণ্টটোৰ, আৰু তাতকৈ মই এটা বেবি পেচেণ্টটো এণ্টিচাইকটিক ড্ৰাগ খাই আছিল, কাৰণ ৰাতিপুৱাৰ পৰা তেওঁলোকৰ চাইকচিছ ডেভেলপ হৈছিল, ভুল বকা হৈছিল,
তো এইটো গিৰিয়েকক যেতিয়া মই সুধিলোঁ, গিৰিয়েকে ক'লে যে তেওঁৰ 4 বছৰৰ পৰা এণ্টিচাইকটিক ড্ৰাগ খাই আছিল, কিন্তু তেওঁ ডক্টৰক নুসোধাকে সেই ঔষধটো বন্ধ কৰাই দিছিল। সেইটো আমি গম পোৱা নাছিলোঁ, সেইটো তেওঁ এতিয়া কৈছে, আজি কৈছে তেওঁ। তো ঠিক আছে, আমি চাইকিয়াট্ৰিষ্টকো আমি কনচাল্ট কৰিম বুলি ভাবি আছিলোঁ। তো কিন্তু আমি গধূলি টাইমত তেওঁক যেতিয়া আমাৰ ৰেচিডেণ্ট ডক্টৰে চাই আহিলে, তেতিয়ালৈকে ষ্টেবল আছিল। অহাৰ পিছত মোক ফোন কৰিছে যে পেচেণ্টটো পালছ বি ৰেকৰ্ডেবল হোৱা নাই। তো মই লগে লগে আমাৰ ৰেচিডেণ্ট ডক্টৰক ক'লোঁ, মই আহি পালোঁ। আহি পাওঁতে আমি সময় নাপালোঁ, ৰিচাচিটেট কৰাই সময় নাপালোঁ পেচেণ্টটো, ইমান ছাডেন কাৰ্ডিয়াক এৰেষ্ট হৈছে পেচেণ্টটো। তো পেচেণ্টটোক আমি একো ট্ৰিটমেণ্ট তেনেকৈ দিব, CPR দিলোঁ আৰু ড্ৰাগ দিলে, MRI ইমাৰজেঞ্চি ড্ৰাগ দিলোঁ, কিন্তু পেচেণ্টটো ৰিভাইভ নহ'ল। হয়তো ছাডেন কাৰ্ডিয়াক এৰেষ্ট হৈছে, এইটো কি কাৰণে ছাডেন কাৰ্ডিয়াক এৰেষ্ট হৈছে, PIH এটা কজ হ'ব পাৰে, সেইটো আমি নাজানো, কিন্তু ডেথ হৈছে ছাডেন কাৰ্ডিয়াক এৰেষ্ট হ'বৰ কাৰণে, যিটো আমি সময় নাপালোঁ পেচেণ্টটো ট্ৰিটমেণ্ট কৰাৰ কাৰণে। এতিয়া ভালদৰে চিকিৎসা মানে তেওঁ বা কি ভালদৰে চিকিৎসা কৰা, এতিয়া মেডিকেল লাইনত আমি চিকিৎসা গোটেই কালি 24 ঘণ্টা ICUতে থৈছোঁ পেচেণ্টটো। ICUত মনিটৰিং কৰি ৰাখিলোঁ, প্ৰেছাৰ কমাৰ কাৰণে ঔষধটো তেওঁকতো কৈয়ে থাকোঁ। তেওঁ জানে যে 110ৰ তলত ডায়েষ্টলিক নকমে, কিন্তু যোৱাকালি 140-130 তলৰ বিপিটো ইমান হৈ আছিল, 210-140 তেনেকুৱা বিপি শ্বুট হৈছিল যোৱাকালি। তো আজি বিপিটো অলপ ষ্টেবল হওঁতে আমি তেওঁক জনাইছোঁ, তেতিয়া আমি ৱাৰ্ডত শ্বিফ্ট কৰিছিলোঁ পেচেণ্টটো। তো ইয়াতকৈ আৰু আমি চিকিৎসা ICUতটো চিকিৎসা, ICUৰ আমাৰ ক্ৰিটিকেল কেয়াৰৰ ডক্টৰ আছে, মই গাইনোকলজিষ্ট, মই গাইনীৰ পাৰ্টটো কৰোঁ, আমাৰ ক্ৰিটিকেল কেয়াৰৰ ডক্টৰে ক্ৰিটিকেল কেয়াৰ পাৰ্টটো চাইছে। তো আমাৰ কণ্টিনিউৱাছ মনিটৰিঙতে ৰাখিছিলোঁ পেচেণ্টটো, এনেকুৱা নহয় যে আমি ৱাৰ্ডত থৈ দিছিলোঁ অপাৰেশ্যনৰ পিছত। আমি জানো যে পেচেণ্টটো বহুত ছিৰিয়াছ বা এটা ক্ৰিটিকেল।